প্ৰেম হেনো হৃদয়ৰ উৎসৱ। কবি ভাৰ্গৱ দৌৰা, আবৃত্তিকাৰ আচুৰ্য বৰপাত্ৰ, সংগীত দিবাকৰ দয়া। হালধীয়া কুৰ্তা পৰিহিতা সৌজনী, ওঠত যাৰ সোণাৰ ফুলীয়া হাঁহি, মেঘালী চুলি দুচকুত চায়েৰি, আৰু দুভৰিত গুঞ্জৰিত ৰুণজুণ নুপুৰৰ খিলখিলনি। তেওঁ আকৌ ভাৱনা যাৰ নাম, দৌৰা যাৰ উপাধি যে, চিনি পাইছে নহয়? তেওঁৱেই বৰকৈ আমনি কৰেহি মোৰ বুকুৰ কোনোবাখিনিত। ভাল লাগে তেওঁক, ভালো পাওঁ তেওঁক। নাহৰৰ বাটত কেতিয়াবা আগভেটি লৈ তেওঁক মই প্ৰশ্ন কৰোঁ, কিমান ভাল পালে আপোনাৰ হৃদয়খন একেবাৰে নিজৰ কব্জাত কৰি ল'ব পাৰি? ইমান নে ইমান? নাম মাত্ৰ হাঁহি এটা মাৰি তেওঁ তেতিয়া নিয়ম মাফিক নীৰৱে আঁতৰি যায়, আৰু মই আকৌ ব্যস্ত হৈ পৰোঁ তেওঁৰ মাজত, তেওঁক পোৱাৰ তাৰণাত। কাৰণ তেওঁ যে মোৰ দুৰ্বলতা, ভাল পোৱাৰ। তেওঁ হয়তো নাজানে কিমান ভাল পাওঁ তেওঁক। তেওঁৰ প্ৰেমত যে কমজোৰ হৈ থাকে মোৰ হিয়া, কিন্তু তেওঁ নুবুজে। কওঁ অথবা নকওঁ, মেৰ পাকত সোমাই পৰোঁ, দুমোজাত কাটৰ ভাষা আকৌ ভাবোঁ। তেওঁ যদি পুনৰ খং কৰে, ভয়বোৰে চানি ধৰে, মোৰ উশাহত লাহেকৈ আৰম্ভ হয় মোৰ আকৌ সেই পুৰণিকলীয়া শিকতিটো। প্ৰেম হেনো হৃদয়ৰ উৎসৱ প্ৰতিদিনৰ, উদযাপন কৰিব বিচাৰোঁ সেইবাবেই মাথো তেওঁৰ সৈতে একেলগে। বিনিময় দুখন হৃদয়, দুটা মন, আৰু 100 এগছি বিশ্বাস। তেওঁৰ সৈতে কথা হয় মোৰ দুচকুৰ, কেতিয়াবা কাষে কেতিয়াবা দূৰে। এনে লাগে যেন কিবা এটা অকণমান হ'লেও আৰ হৈ লুকাই আছে মোৰ বাবে তেওঁৰ গুলপীয়া ওঠৰ কোনোবাখিনিত। কি যে ভাল লগা, একেবাৰে মায়া। ইখন হৃদয়ৰ পৰা আনখন হৃদয়লৈ এনেদৰেই ভাহি থাকে কথাৰ কানেকশ্যন। শুনি ৰওঁ অস্ত যোৱা প্ৰেমৰ এজাক পদ্য, দুচকুত বন্দী হয় তেওঁৰ অজান ৰহস্য। নিশাৰ মূৰ্ছনাত প্ৰতিশ্ৰুতিৰ কনফাৰেন্স, সপোনৰ মেহফিলত গানৰেই খেল। তেওঁ ভাল পায় বাবেই তেওঁৰ ভালপোৱাবোৰত মোৰ ভালপোৱাৰ ৰংবোৰ ছটিয়াই দিওঁ, আৰু তেওঁৰ ঠিকনাত গুণগুণাই পঠিয়াই দিওঁ মৰমেৰে। আকাশলে নজনাকৈয়ে উৰি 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 যাবৰ মন, তাৰে এটি তৰা হৈ নজনাকৈয়ে দূৰৈৰ পৰাই তোমাক চাবৰ মন। সময়ৰ বালিচৰত আমাৰ আড্ডা জমি উঠে, তেওঁ নিতৌ ঘৰ সাজে আৰু নাম দিয়ে, কিন্তু কাষৰীয়া বিশ্বাসৰ নৈখনে তেওঁক কেতিয়াবা জোকায় আৰু ধুৱাই নিয়ে তেওঁ সজা আৰু নাম দিয়া ঘৰবোৰ। কন্দনা মোৱা হৈ তেওঁ নোপোৱাই পোৱা দি মোৰ বুকুত মোৰ গুজি খং আৰু অভিমান কৰে বিশ্বাসৰ নৈখনত, আৰু মই শুভাকাংক্ষী হৈ একান্ত মনে চাই ৰওঁ তেওঁৰ খং আৰু অভিমানৰ সৌন্দৰ্যবোৰক। নাজানো আৰু নুবুজো বাবেই হৃদয়ৰ সৈতে মোকাবিলা কৰা বাদ দিছোঁ। তেওঁ প্ৰিয় হৈ থাকক এনেদৰেই, কোনো অজুহাত অবিহনে এটুকুৰা আবেগ হৈ মোৰ হৃদয়ৰ কোঠালিত।
মুঠতে তেওঁক ভাল পাওঁ যেতিয়া ভাল পাওঁৱেই। প্ৰয়োজন নহয় আৰু তাত কোনো বিশেষণৰ, নতুবা প্ৰসংগ সংগতি সলাই ব্যাখ্যা কৰাৰ। অনুভৱৰ পৰা অনুভৱলৈকে মোৰ হৃদয়ত তেওঁৰ নামৰ এজাক ঝংকাৰ। নিশাৰ নীৰৱতাত কেৱল মাত্ৰ ভাগৰুৱা স্বপ্ন আৰু একোলা মৰম ভাল লগাৰ। এনেকৈয়ে মোৰ খেয়ালি মন আকাশত উৰি ফুৰে ভাৱনা দৌৰা, একদম বিন্দাস। টোপনিৰ বুকুচাত মোৰ স্বপ্নালয়ত তেওঁক লৈয়ে পুৱতি নিশালৈ কল্পনাৰ হেজাৰ চিত্ৰাংকন আৰু লগত দুয়ো কাণে তেওঁৰ আদৰৰ গান। সেয়াই যে প্ৰেমৰ গান, এয়াই যে মোৰ প্ৰেম।